এতিয়া বাকী থাকিল গাৰ্লছ হোষ্টেল, কাইলৈ যদি সেইটো মাৰি দিওঁ কেম্পেইনৰ কাম প্ৰায় শেষ হৈ যাব। কিয়, আমাৰ পলিং এজেণ্ট ঠিক কৰিবলৈ আছে, প্ৰেছৰ কাম বাকী আছে, সেইবোৰ হ'ব, কাইলৈ ৰাতিপুৱা লগ হ'মেই নহয়। এতিয়া যাওঁ বল, ৰিচিয়া যে আমাৰ ঘৰত থাকিব, হা অ'কে বাই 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 যাওঁ হা। ঐ বল বল বল, ৰাতিপুৱা সোনকালে আহিব লাগিব বুজিছা? ঐ এতিয়া মেছলৈ গৈ ভাত ৰান্ধিব নালাগে, তাতকৈ বল আমাৰ তাতে খাই আহিবি। ঋষিৰ চামচা অৰুণাভ, অৰুণাভৰ চামচা ইহঁতবোৰ, আজি যাবি ক'ত? মন্টু কেনেকৈ যাবলৈ দে, সৰু ল'ৰা, এতিয়া ৰাতি বহুত হ'ল না, এতিয়া গৈ ভাত খাব, ৰাতিপুৱা সোনকালে উঠিব লাগিব, কেম্পেইনিং কৰিব, বহুত বহুত কাম আছে। যোৱা যোৱা যোৱা, সৰু ল'ৰাৰ দৰে ব্যৱহাৰ কৰি যাবলৈ দিলোঁ, ইয়াৰ পিছত ইলেকশ্যনৰ সময়ত সৰু ল'ৰাৰ দৰে থাকিবি, বুজিছা? এফালে শুন, বেছি দৌৰা দৌৰি কৰি আমাৰ ডাঙৰ বৰক আমনি কৰি থাকিলে না, আমি শাস্তি দিবলৈ বাধ্য হ'ম, বৰ বেয়া ধৰণে। ৰাজা আহি আছে, টাইট ছিকিউৰিটি, যি কৰ কৰ। দাদা ভোট দিব নকয়, ভোট দিব, দিয়া দিয়া দিয়া, মোক লগ দিবা হা। একেবাৰে যুদ্ধৰ প্ৰস্তুতি, ইয়াত ইলেকশ্যনে হৈ আছে, অকিষ্টিক কেলে আৰু লগত বাৰু লৈ আহিছ? চাওক, এখেতসকল কলেজলৈ অহা নামক নমাই থবলৈ আহিছে। এখেতসকল চাওক ইনস্পেক্টৰ, আপুনি এইবোৰ মিছাতে কি আলটো ফালটো কথা কৈ আছে? যি ক'ব লগা আছে কবি, গৈ আছো নহয়। গগৈ, আপোনালোক মোৰ লগত আহক আৰু বাকীকেইজন এইখন গাড়ীত আনক, আৰু ইয়াক মই থানাত লৈ গৈছোঁ।